আজি আমি স্নাতক কলাশাখাৰ প্ৰথম ষান্মাসিকৰ শিক্ষা বিভাগৰ অধ্যায় তিনি বিষয়ে আলোচনা কৰিম। অধ্যায় তিনি হ'ল বিদ্যালয় আৰু সম্প্ৰদায়ৰ সম্পৰ্ক, মানে স্কুল এণ্ড কমিউনিটি ৰিলেশ্যনশ্বিপ। এই অধ্যায়টোত আপোনালোকে সম্প্ৰদায় আৰু স্কুলৰ, বিদ্যালয়ৰ কেনেধৰণৰ সম্পৰ্ক আছে বা সম্প্ৰদায়ে কি ধৰণে এখন বিদ্যালয় গঢ়ি তোলাত বা বিদ্যালয়ে কি ধৰণে সম্প্ৰদায়ৰ লোকক গঢ় দি তোলাত সহায় কৰে, এই বিষয়ে আমি এই অধ্যায়টোত আজি জানিব পাৰিম। তাৰোপৰি এই অধ্যায়টোৰ শেষৰ ফালে আমি আমাৰ শৈক্ষিক ঐতিহ্যৰ যিখিনি আমাৰ এডুকেশ্যনেল হেৰিটেজ, ঐতিহ্যৰ লগত জড়িত হৈ থকা আমাৰ পুৰণি কালৰ পৰা যিসকল যিখিনি আমাৰ অনুষ্ঠান, শিক্ষা অনুষ্ঠান আছে, তাৰ বিষয়ে আমি বৈদিক যুগৰ পৰা মুছলিম যুগলৈকে যি ধৰণৰ শিক্ষা অনুষ্ঠান আছে তাৰ বিষয়ে জানিব পাৰিম। এতিয়া পোনপ্ৰথমে আমি অধ্যায়টো আৰম্ভণি কৰোঁতে ইয়াতে দুটা কথা জানিব লাগে। প্ৰথমে হ'ল যে স্কুল মানে বিদ্যালয় আৰু কমিউনিটি মানে সম্প্ৰদায়, এই দুটা শব্দনো ক'ৰ পৰা আহিছে, ইয়াৰ উৎপত্তিনো ক'ৰ পৰা হৈছে, তাৰ বিষয়ে আমি অলপ আভাস লওঁ। স্কুল অৰিজিনেটেড ফ্ৰম গ্ৰীক ৰুটছ স্কল, এছ কে এইচ অ' এল ই, স্কল, উইচ মিনছ লেজাৰ অৰ লেকচাৰ প্লেচ। আমাৰ স্কুলৰ উৎপত্তি এটা গ্ৰীক শব্দৰ পৰা হৈছে আৰু সেইটো হ'ল স্কল, তাৰ মানে হ'ল লেজাৰ, জিৰণি বা লেকচাৰ প্লেচ বুলিও ক'ব পাৰি, য'ত ভাষণ দিয়া হয়। এই দুটা গ্ৰীক শব্দৰ পৰাই স্কুলৰ ইংৰাজী শব্দটো উৎপত্তি হৈছে। এতিয়া কমিউনিটি, কমিউনিটি শব্দটোনো ক'ৰ পৰা আহিছে তাক অলপ জানো আহক। কমিউনিটি শব্দটো দুটা লেটিন শব্দৰ পৰা আহিছে, কম এণ্ড মিউনিচ। কম মানে বুজাইছে টুগেডাৰ, কম বুলি কোৱাৰ লগে লগে সকলোৱে একেলগে থকা, একেলগে বহা, একেলগে গোটেই শিক্ষা আহৰণ কৰা বা যিকোনো দিশত একেলগে আগবাঢ়ি যোৱা, কাম টুগেডাৰ, কম। সেই কমটো যেনেকৈ আমি কওঁ কাম টুগেডাৰ, সেই কমটো এটা লেটিন শব্দ যিটোৱে বুজাইছে টুগেডাৰ মানে একেলগে থকা। আৰু মিউনিচ, মিউনিচ লেটিন শব্দটোৰ ইংৰাজী অৰ্থ হ'ল টু ছাৰ্ভ মানে সেৱা কৰি যোৱা। এখন সম্প্ৰদায়ৰ লোকে সমাজত আগবাঢ়ি যায় সেৱা কৰি, সেইকাৰণে কমিউনিটি শব্দটো কম আৰু মিউনিচ মানে একেলগে সেৱা কৰি আগবাঢ়ি যোৱা কথাটো বুজাইছে। এতিয়া আমি স্কুল আৰু কমিউনিটি এই দুটা শব্দ ক'ৰ পৰা আহিছে, তাৰ উৎপত্তি ক'ৰ পৰা হৈছে তাৰ বিষয়ে জানিলোঁ। এতিয়া আমি অলপমান জানিম যে বিদ্যালয় আৰু কমিউনিটি, বিদ্যালয় আৰু সম্প্ৰদায়ৰ সম্বন্ধটোৰ বিষয়ে জনাৰ আগত আমি জানিব লাগে যে বিদ্যালয়ে কি ধৰণে সম্প্ৰদায়ক সহায় কৰি আহিছে আৰু বা সম্প্ৰদায়ে পাৰস্পৰিকভাৱে কি ধৰণে বিদ্যালয়ক সহায় কৰি আহিছে, এই কথাটো আমি জানিব লাগে। প্ৰথমে আমি ৰোল অফ স্কুল টুৱাৰ্ডছ কমিউনিটি, বিদ্যালয়ে কি ধৰণেনো এখন সম্প্ৰদায় আগবাঢ়ি নিয়াত সহায় কৰিছে তাৰ কিছু কথা আমি জানো, কি ধৰণে সহায় কৰে, কি ধৰণৰ ভূমিকা পালন কৰে। প্ৰথমে স্কুল ইজ ৰিপ্ৰেজেণ্টেড বাই দ্য মেনি মেম্বাৰ্ছ অফ দ্য কমিউনিটি, কিছুমান সম্প্ৰদায়ৰ লোক লগ লাগি এখন স্কুল গঠিত হয়। কমিউনিটি সম্প্ৰদায়ৰ লোক লগ লাগি, লগ নহ'লে এখন বিদ্যালয় নহ'ল হয়। বিদ্যালয় এখন গঢ় দি উঠিবলৈ তাতে কিছুমান মানুহ লাগিব আৰু এই মানুহ, এই শিক্ষিত শ্ৰেণীৰ মানুহ যোনে শিক্ষা বিলায়, শিক্ষাৰ পোহৰ বিলায়, এই মানুহখিনি আমি ক'ৰ পৰা পাওঁ, আমি সম্প্ৰদায়ৰ পৰা পাওঁ। সেইকাৰণে কোৱা যায় যে সম্প্ৰদায় যদি নাথাকে এখন বিদ্যালয় কেতিয়াও হ'ব নোৱাৰে।
সম্প্ৰদায় যিমান দৰকাৰ সিমানেই বিদ্যালয় এখন দৰকাৰ। আৰু বিদ্যালয়ৰ যদি আমি বিদ্যালয় এখন গঢ় দি তুলিবলৈ হয়, এটা ভাল শিক্ষা দিবলৈ হয়, তেতিয়াহ'লে শিক্ষিত লোক সম্প্ৰদায়ত আমাক লাগিব। আনটো হ'ল, হোপছ এণ্ড এছপিৰেশ্যনছ অফ দ্য কমিউনিটি আৰ ৰিয়েলাইজড বাই দ্য স্কুল। এখন সম্প্ৰদায়ৰ যিখিনি আশা আকাংক্ষা আছে, মানুহখিনিয়ে যি ধৰণে এখন সমাজ গঢ় দি তুলি, যি ধৰণে নিজৰ ল'ৰা ছোৱালী শিক্ষিত কৰি এটা শিক্ষিত মানুহ হিচাপে পৰিণত কৰিব বিচাৰে, সেই বস্তুখিনি, সেই আশা, সেই আকাংক্ষাখিনি এখন স্কুলৰ, এখন বিদ্যালয়ৰ দ্বাৰাহে কৰিব পাৰি। যদি এখন স্থাপিত বিদ্যালয় নাথাকে, সম্প্ৰদায়ৰ লোকৰ যিখিনি আশা আকাংক্ষা আছে সেইখিনি কেতিয়াও পূৰ নহয়। সেইবাবে এখন সম্প্ৰদায়ৰ লোকৰ আশা পূৰণ কৰিবলৈ হ'লে এখন বিদ্যালয় জৰুৰী। সেইকাৰণে কোৱা যায় যে দ্য হোপছ এণ্ড এছপিৰেশ্যনছ অফ দ্য কমিউনিটি আৰ ৰিয়েলাইজড বাই দ্য স্কুল। 3, স্কুল ইজ দ্য নাৰ্ভ চেণ্টাৰ অফ দ্য কমিউনিটি। এতিয়া কোৱা গৈছে যে এখন স্কুলে এখন সম্প্ৰদায়ৰ সকলো বস্তু, অকল মানুহ এজন মানুহ হিচাপে গঢ় দি তোলাই নহয়, তেওঁলোকক প্ৰতিটো দিশত আগবঢ়াই নিবলৈ নাৰ্ভ চেণ্টাৰ, যেনেকৈ আমাৰ বডিৰ এটা নাৰ্ভ যদি বেয়া হৈ যায় তেতিয়াহ'লে মানুহ এজন বিকলাংগ হ'ব পাৰে, ঠিক তেনেকৈ এখন স্কুল যদি ভাল নহয়, এখন স্কুল যদি ভালকৈ, বিদ্যালয় এখন যদি স্থাপিত কৰাৰ পিছত ভালদৰে তাৰ কমিউনিটি, সম্প্ৰদায়ৰ লোকৰ, মানুহৰ দ্বাৰা যদি আগবঢ়াই নিব নোৱাৰে, তেতিয়াহ'লে এখন সমাজ বা এখন সম্প্ৰদায় কেতিয়াও আগবাঢ়ি যাব নোৱাৰে। সেইবাবে কৈছে যে স্কুল ইজ দ্য নাৰ্ভ চেণ্টাৰ অফ দ্য কমিউনিটি। আনহাতে আকৌ কৈছে যে স্কুল ইনকালকেটছ desirable habits and values in students or children. এতিয়া কৈছে যে এখন স্কুলে, এখন বিদ্যালয়ে ল'ৰা ছোৱালীৰ যিখিনি কাংক্ষিত অভ্যাস আৰু প্ৰমূল্যবোধ, যিখিনি ভেলিউজ বুলি কোৱা যায়, ভেলিউ এডুকেশ্যন বা যিখিনি মূল্যবোধৰ শিক্ষা এজন শিক্ষাৰ্থীয়ে লাভ কৰে, তেওঁ অকল বা এজন ষ্টুডেণ্ট চিলড্ৰেন লাভ কৰে, তেওঁ অকল ঘৰৰ পৰা নহয়, এই বস্তুখিনি তেওঁলোকে এখন বিদ্যালয়ৰ পৰাও আহৰণ কৰে। আৰু সেই বিদ্যালয় গঢ় দি তুলিব আমাৰ সম্প্ৰদায়। সম্প্ৰদায়ে যেতিয়া, সম্প্ৰদায়ৰ গুণী জ্ঞানী ব্যক্তিসকলে যেতিয়া এখন স্কুল চলাব বা এখন স্কুল গঠিত কৰিব, তেওঁলোকে সদায় চাব যে কি ধৰণে শিশুৰ মাজত কাংক্ষিত যিখিনি অভ্যাস আৰু যিখিনি মূল্যবোধৰ শিক্ষা ধাৰণা তেওঁলোকে দি পেলাই কেনেকৈ সেই শিশুসকলক এজন প্ৰকৃত মানুহ হিচাপে গঢ় দি তুলিব পাৰিব। প্ৰথমে আমি পালোঁ যে বিদ্যালয়ে কি ধৰণে সহায় কৰে সম্প্ৰদায় আগবাঢ়ি যাবলৈ। এতিয়া আমি সম্প্ৰদায় আৰু বিদ্যালয় কেনেকৈ একেলগ হয়, কেনেকৈ একেলগ কৰে, ইণ্টাৰডিপেণ্ডেন্স, তেওঁলোকৰ মাজত সম্পৰ্কনো কি ধৰণৰ, সম্বন্ধনো কি ধৰণৰ, সেই বস্তুখিনি অলপ জানিম। প্ৰথমে, কমিউনিটি ছেটছ এইমছ এণ্ড অবজেক্টিভছ এণ্ড স্কুল ৰিয়েলাইজ দেম। সদায় এখন সম্প্ৰদায়েহে এখন দেশৰ বা এখন সমাজৰ লক্ষ্য বা উদ্দেশ্যসমূহ স্থিৰ কৰে। তেওঁলোকেহে ভাবে যে আমাৰ লক্ষ্য কি হ'ব, আমি দেশখনক আগবাঢ়ি যাবলৈ বা দেশৰ লোকসকল আগবাঢ়ি যাবলৈ আমাৰ লক্ষ্য কি হ'ব, সেই লক্ষ্য নিৰ্ধাৰিত কৰে। কিন্তু সেই নিৰ্ধাৰিত লক্ষ্যখিনি মূলতে, প্ৰকৃততে সেই নিৰ্ধাৰিত লক্ষ্যখিনি দিঠকত পৰিণত কৰে অকল এখন বিদ্যালয়ৰ দ্বাৰাহে। আমি সম্প্ৰদায়ৰ লোক হিচাপে আমি থিৰাং কৰিব পাৰোঁ, আমি ঠিক কৰিব পাৰোঁ যে আমাৰ লক্ষ্য কি হ'ব, কিন্তু সেই লক্ষ্য আমি নিজে উপনীত হ'ব নোৱাৰোঁ বা উপনীত কৰিব নোৱাৰোঁ যদিহে আমাৰ হাতত এখন বিদ্যালয় নাথাকে। যিকোনো লক্ষ্য বা উদ্দেশ্যখিনি আগবঢ়াই নিবলৈ, মানুহৰ মনৰ ভাৱ ধাৰাখিনি আগবঢ়াই নিবলৈ এখন বিদ্যালয় দৰকাৰী। তো সেইটো হ'ল প্ৰথম
ইণ্টাৰডিপেণ্ডেন্স অফ স্কুল এণ্ড কমিউনিটি, তেওঁলোকৰ সম্পৰ্ক, তেওঁলোকৰ সম্বন্ধ এইটোতে ওলাই পৰে। আনহাতে ডেভেলপড এণ্ড প্ৰগ্ৰেছিভ কমিউনিটি গিভ ৰাইজ টু আ গুড স্কুল, এখন বিদ্যালয় ভাল বিদ্যালয় হিচাপে কেতিয়া পৰিগণিত হ'ব, যেতিয়া এখন সম্প্ৰদায় উন্নত আৰু গতিশীল হ'ব। গতিশীল আমি ক'ব পাৰোঁ যি ধৰণে দ্য চেঞ্জেছ, দে এডাপ্ট দ্য চেঞ্জেছ, যি ধৰণে সমাজ যি ধৰণে সলনি হৈ আহিছে সেই গতিতে তেওঁলোকে নিজকে সলনি কৰি আগবঢ়াই নিয়ে, সেই বস্তুখিনি কি ধৰণে ল'ব পাৰে আৰু সেইখিনি বস্তু লোৱাৰ পিছতহে তেওঁলোকে এখন মানে স্কুলৰ পৰা এখন বিদ্যালয় যেতিয়া সেই জ্ঞানখিনি দিব, সেই কমিউনিটি প্ৰগ্ৰেছিভ গতিশীল সমাজৰ যেতিয়া বিদ্যালয় গতিশীল সম্প্ৰদায়ৰ বস্তুখিনি যেতিয়া আহৰণ কৰি এখন স্কুলে এখন বিদ্যালয়ে তেওঁৰ শিক্ষাৰ্থীসকলক সেই জ্ঞানখিনি দি আগবঢ়াই নিয়ে, তেতিয়াহে প্ৰকৃততে সেই বিদ্যালয়খন এখন ভাল বিদ্যালয় হিচাপে পৰিগণিত হয়। আনহাতে গুড স্কুল প্ৰডিউচ অনেষ্ট এণ্ড এফিচিয়েণ্ট চিটিজেন, এখন ভাল বিদ্যালয়হে সদায় এজন সৎ আৰু কাৰ্যদক্ষতা নাগৰিক হিচাপে গঢ়ি তোলা শিক্ষাৰ্থী উলিয়াব পাৰে। এখন ভাল স্কুলে সদায় সৎ আৰু এফিচিয়েণ্ট চিটিজেন হিচাপে স্বীকৃতি দিব পাৰে আমাৰ উঠি অহা শিক্ষাৰ্থীক। ডাইনামিজম অফ ছ'চাইটি ইজ পচিবল অনলি থ্ৰু স্কুল এডুকেশ্যন, সমাজৰ যিটো দ্ৰুত প্ৰগতি, যিখিনি প্ৰগতি হৈছে সেই সমাজৰ প্ৰগতিখিনি অকল এখন স্কুলৰ বা বিদ্যালয় শিক্ষাৰ দ্বাৰাহে সম্ভৱ হ'ব পাৰে। এতিয়া আমি কিছুমান ৱেইজ এণ্ড মিনছ, কিছুমান উপায় আমি চাব পাৰোঁ যি উপায়েৰে সম্প্ৰদায় আৰু বিদ্যালয়ৰ সম্বন্ধটো আৰু সবল আৰু মজবুত কৰি তুলিব পাৰি, কি ধৰণে এখন বিদ্যালয় আৰু সম্প্ৰদায়ৰ সম্বন্ধটো আমি আৰু আগুৱাই নিব পাৰি, তাৰ কিছুমান মিনছ, দ্য ৱেইজ এণ্ড মিনছ, কিছুমান উপায় আছে, কিছুমান ৰাস্তা আছে, এইখিনি আপোনালোকে চাব পাৰে। যেনেকে প্ৰথমে হ'ল পেৰেণ্ট টিচাৰ এছ'চিয়েশ্যন, এখন স্কুলে যদি পেৰেণ্ট টিচাৰ মানে শিক্ষাৰ্থীসকলৰ অভিভাৱকৰ লগত যেতিয়া শিক্ষকৰ এছ'চিয়েশ্যন, যেনে ধৰক মিটিং হওক বা কিছুমান টক হ'ব, কিছুমান স্কুলত প্ৰগ্ৰেম পাতে, সেই সকলোবিলাকত যদি শিক্ষকে নিজৰ ল'ৰা ছোৱালী বা নিজৰ শিক্ষাৰ্থীসকলৰ অভিভাৱকৰ লগত কথা বতৰা পাতে, তেতিয়া এখন সম্প্ৰদায় আৰু স্কুলৰ বা বিদ্যালয়ৰ মাজত সম্পৰ্কটো খুব গঢ় দি তুলিব পৰা যায়। দ্বিতীয়তে ইনভাইটিং কমিউনিটি মেম্বাৰ্ছ এণ্ড অৰ্গেনাইজিং টকছ অন স্কুল ফাংচন, আৰু এটা উপায় হ'ল যেতিয়া আমি জানো যে এখন সম্প্ৰদায়ত বা এখন সমাজত গুণী জ্ঞানী ব্যক্তি হিচাপে স্বীকৃত কিছুমান লোক আছে, সেই লোকসকলক যদি আমি নিজৰ বিদ্যালয়লৈ নিমন্ত্ৰণ কৰি আনো আৰু তেওঁলোকক কিছুমান স্পীচ দিবলৈ কোৱা হয় বা কিছুমান ভাষণ যিখিনি আমাৰ প্ৰকৃত জীৱনৰ লগত জড়িত তেনেকুৱা উন্নত মানৰ ভাষণ কিছুমান আমাৰ শিক্ষাৰ্থীক যদি দিয়া যায়, তেনেকুৱাত কি হয় যে স্কুল বিদ্যালয় আৰু বিদ্যালয়ৰ লগত জড়িত সকলো লোকৰে উন্নতি হয় আৰু এই ধৰণে আমি তেওঁৰ যিটো আমাৰ ৰিলেশ্যন সেই ৰিলেশ্যনটো গঢ় দি তুলিব পাৰি। আনহাতে কোৰিলেটিং টিচিং উইথ ছ'চিয়েল লাইফ, শিক্ষকে যেতিয়া শিক্ষাৰ্থী বা বিদ্যাৰ্থীসকলক জ্ঞান দিয়ে, তেতিয়া সেই জ্ঞান অকল কিতাপত থকা জ্ঞান নহয়, তেওঁলোকে যদি স্কুল কমিউনিটি ৰিলেশ্যনটো মানে বিদ্যালয় আৰু সম্প্ৰদায়ৰ ৰিলেশ্যনটো আৰু গঢ় দি তুলিব বিচাৰিছে, তেতিয়াহ'লে এক প্ৰকাৰৰ এইটো শিক্ষকৰ দায়িত্ব হয় যাতে যিখিনি শিক্ষা স্কুলত বা বিদ্যালয়ত দিয়ে তেওঁলোকে সেই শিক্ষাখিনি তেওঁলোকৰ সামাজিক জীৱনৰ লগত যাতে জড়িত হৈ থাকে। নহ'লে দ্য থিয়ৰিটিকেল এছপেক্ট যিখিনি কিতাপত থাকে, কিতাপত থকা কথাখিনি যদি দি কৈ পেলাই তেওঁলোকে সামৰণি মাৰে তেওঁলোকে, তেতিয়াহ'লে আমাৰ প্ৰকৃততে শিক্ষাৰ্থীসকলে নিজৰ সামাজিক জ্ঞানখিনি তেওঁলোকে আহৰণ কৰিব নোৱাৰিব। যদি সামাজিকভাৱে তেওঁলোকে নিজৰ পঢ়াখিনি সমাজৰ দায়িত্বৰ লগত, সমাজৰ সমস্যাৰ লগত তেওঁলোকে জড়িত কৰিব পাৰে, তেতিয়াহ'লে
পিছলৈ গৈ সেই কমিউনিটি বিদ্যালয় আৰু সম্প্ৰদায়ৰ যিটো সম্বন্ধ সেইটো আৰু উন্নত হ'ব পাৰে। আৰু এটা উপায় আছে, যেনেকৈ অৰ্গেনাইজিং ফিল্ড ট্ৰিপ, এক্সকাৰ্ছন, ছ'চিয়েল ছাৰ্ভিচ কেম্পেইন। কিছুমান স্কুলে নিজৰ শিক্ষাৰ্থীসকলক বা বিদ্যালয়ৰ যিখিনি শিক্ষকসকলে নিজৰ শিক্ষাৰ্থীসকলক কিছুমান ফিল্ড ট্ৰিপত নিব লাগে, ভ্ৰমণ কাৰ্যসূচীত নিব লাগে, য'ৰ পৰা তেওঁলোকে যিখিনি আমাৰ সমস্যা, সমাজৰ সমস্যা বা সমাজৰ প্ৰতি তেওঁলোকে কি কৰিব পাৰে, ছ'চিয়েল ছাৰ্ভিচ যি ধৰণে তেওঁলোকে মানে সমাজখন আগবঢ়াই নিবলৈকে তেওঁলোকে সৰুৱেই নহওক কিয় তেওঁলোকে যি ধৰণে কাম কাজখিনি কৰি আগবাঢ়ি যাব পাৰে, সেই তেনেকুৱা ধৰণৰ কিছুমান জ্ঞান বিদ্যালয়ত দিব লাগে। তাৰোপৰি কিছুমান এডাল্ট এডুকেশ্যন প্ৰগ্ৰেম, স্কুলে অকল যে নিজৰ শিক্ষাৰ্থী বা যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক অকল পঢ়োৱাতে শিক্ষক শিক্ষাৰ্থীসকলৰ কাৰ্য সেইখিনিতে সমাপ্ত হৈ নাযায়। শিক্ষকে সদায় যিখিনি প্ৰাপ্তবয়স্ক লোক আছে বা যোনে প্ৰকৃততে শিক্ষা আহৰণ কৰা নাই, সেই তেনেধৰণৰ কিছুমান সম্প্ৰদায়ৰ লোক বা বাছি উলিয়াই তেওঁলোককো প্ৰকৃততে শিক্ষা দিয়াৰ কাৰ্য কিছুমান কৰিব পাৰে, আৰু যাৰ দ্বাৰা আমাৰ বিদ্যালয় আৰু সম্প্ৰদায়ৰ যিটো সম্বন্ধ সেইটো আৰু গভীৰ হৈ যাব। লাষ্ট, স্কুলে কিছুমান গাইডেন্স এণ্ড লাইব্ৰেৰী ছাৰ্ভিচ মানে কি, যিখিনি আমাৰ স্কুলত থকা বিদ্যাৰ্থী বা ছাত্ৰ ছাত্ৰী আছে তেওঁলোককে অকল কিতাপৰ প্ৰয়োজন নহয়, সমাজত এনেকুৱা বহুত লোক আছে যোনে তেওঁ পঢ়া শুনা কৰিব বিচাৰে কিন্তু টকা পইচাৰ অভাৱত বা আন কিছু ব্যক্তিগত কাৰণত তেওঁলোকে কিতাপ পঢ়িব নোৱাৰে। তেনেধৰণৰ যিখিনিৰ ইণ্টাৰেষ্ট থকা ব্যক্তি আছে, যোনে বিচাৰে, তেওঁলোকে প্ৰকৃততে বিচাৰে যে তেওঁলোকে দুই এখন কিতাপ পঢ়ি জ্ঞান আহৰণ কৰিব বিচাৰে, এখন এখন সম্প্ৰদায়ত থকা স্কুলে বা এখন কমিউনিটি আণ্ডাৰ ওৱান কমিউনিটি এখন যিখন স্কুল আছে সেই স্কুলবিলাকৰ এটা দায়িত্ব হ'ব লাগে যে যিখিনি মানুহে নিজৰ ইচ্ছাকৃতভাৱে কিতাপ পঢ়িব বিচাৰে, তেওঁলোকৰ জ্ঞান আহৰণ কৰিব বিচাৰে, তেওঁলোকক সেই ধৰণৰ সুবিধা যাতে প্ৰদান কৰিব পাৰে। আনহাতে গাইডেন্স ছাৰ্ভিচেছ, গাইডেন্স বুলি ক'লে অকল যে স্কুলত থকা ছাত্ৰ ছাত্ৰীকেই গাইডেন্স লাগে, তেওঁলোকে কি কৰিব, তেওঁলোকে ভৱিষ্যতলৈ গৈ কি কৰিব, কি হ'ব, কেনেধৰণে পঢ়িব, অকল সেই গাইডেন্সটোতে সীমাবদ্ধ হৈ থকা নাই। এজন শিক্ষকে তেওঁৰ ছাত্ৰ ছাত্ৰীৰ লগতে তেওঁৰ অভিভাৱক যিখিনি ইচ্ছাকৃতভাৱে তেওঁলোকে বিচাৰিছে তেওঁলোকক পথ দৰ্শন কৰিব লাগে, এজন শিক্ষকে সেই কৰ্মটো খুব ভালদৰে কৰিব লাগে যাতে তেওঁলোকৰ শিক্ষাৰ্থী ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকৰ আগবাঢ়ি যাব পাৰে। আৰু এনেধৰণৰ কিছুমান কাৰ্যকলাপ বা কাৰ্যসূচী যদি এখন স্কুল এখন বিদ্যালয়ে হাতত লয় তেতিয়াহ'লে নিশ্চিতভাৱে এখন বিদ্যালয় আৰু সম্প্ৰদায়ৰ যিটো সম্বন্ধ যিটো সম্পৰ্ক সেইটো আৰু গভীৰ হৈ যাব। এতিয়া আমি বিদ্যালয় আৰু সম্প্ৰদায়ৰ সম্বন্ধ কিদৰে আনটোৰ লগত ইটো পাৰস্পৰিকভাৱে জড়িত হৈ আছে সেইখিনি আমি ইমান সময়ে জানি আহিলোঁ। এতিয়া মূলতে এখন বিদ্যালয়ৰ কি কি ভূমিকা, তেওঁলোকে কি কৰিব পাৰে বা এখন বিদ্যালয়ে কি ধৰণে এজন ছাত্ৰ বা ছাত্ৰীক গঢ় দি তুলিব পাৰে তাৰ বিষয়ে অলপ জানো আহক। যিদৰে আমি ফাংচনছ অফ স্কুল বুলি ক'লে এখন স্কুলৰ কি কি কাৰ্যকলাপ, তেওঁলোকে কি কৰিব পাৰে বা তাতে থকা শিক্ষকে কি ধৰণৰ ভূমিকা লৈ পেলাই এখন সমাজক আগবঢ়াই নিব পাৰে তাৰ বিষয়ে কিছু আভাস লওঁ। এখন বিদ্যালয়ৰ প্ৰথম কাৰ্য আমি ক'বলৈ গ'লে টু গিভ ফৰ্মেল এডুকেশ্যন টু চিলড্ৰেন, আনুষ্ঠানিকভাৱে শিক্ষা দিয়াটো এখন বিদ্যালয়ৰ প্ৰথম দায়িত্ব। এই দায়িত্ব এখন বিদ্যালয় যেতিয়া গঢ়ি উঠে সেই দায়িত্ব গঢ়ি উঠাৰ সময়তে শিক্ষকে সেইটো ল'ব লাগে যে আমাৰ প্ৰথম সকলো দায়িত্বৰ ভিতৰত আমাৰ মূল দায়িত্ব হ'ল যে প্ৰতিজন ছাত্ৰ ছাত্ৰীকে যাতে আনুষ্ঠানিকভাৱে শিক্ষা দিব পাৰে। আনহাতে টু অফাৰ ট্ৰেইনিং ফৰ মেইনটেইন ডিচিপ্লিন এণ্ড ষ্টেণ্ডাৰ্ড অফ এন ইণ্ডিভিজুৱেল ইন পাৰ্চনেল এণ্ড ছ'চিয়েল লাইফ।
এজন ব্যক্তিৰ জীৱনটোত কি ধৰণে অনুশাসন আৰু মানৰ প্ৰশিক্ষণৰ দৰকাৰ, সেই অনুশাসন আৰু মানৰ প্ৰশিক্ষণ সামাজিক জীৱনত লৈ যাতে এজন ব্যক্তি আগবাঢ়ি যাব পাৰে, এই ধৰণৰ কাৰ্য বিদ্যালয়ে নিজৰ হাতত ল'ব লাগে। বিদ্যালয় এখনৰ দায়িত্ব হ'ল যে এজন ব্যক্তিক তেওঁ সামাজিকভাৱে উন্নত মানদণ্ডৰ আৰু অনুশাসনৰ যাতে প্ৰশাসন বিদ্যালয়ত পঢ়ি থকা সময়তে দিব পাৰে। টু প্ৰমোট কালচাৰ এণ্ড চিভিলাইজেশ্যন, আমাৰ সংস্কৃতি আৰু সভ্যতাৰ পৃষ্ঠপোষকতা কৰিব লাগে এখন বিদ্যালয়ে। আমাৰ যি সাংস্কৃতিক আছে, সাংস্কৃতিক দিশত যিকোনো কথাৰে বা সভ্যতাৰ ক্ষেত্ৰত যিখিনি আমি জানিবলগীয়া, সেই বস্তুখিনি এজন ছাত্ৰ ছাত্ৰীক পূৰ্ণ জ্ঞান দিব পাৰিব এখন বিদ্যালয়ে। টু প্ৰমোট ছ'চিয়েল এফিচিয়েঞ্চি, এখন বিদ্যালয়ে সামাজিক দিশত এজন মানুহ আগবাঢ়ি যোৱাত আৰু সামাজিক দক্ষতা গঢ় দি তুলিবলৈ সহায় কৰিব লাগে। টু অফাৰ ট্ৰেইনিং ইন গুড চিটিজেনশ্বিপ এণ্ড ইফেক্টিভ লিডাৰশ্বিপ, এজন দক্ষ পুৰুষ হিচাপে বা এজন সামাজিক দিশত এজন ভাল মানুহ হ'বলৈ আৰু কাৰ্যদক্ষ থকা নেতা হিচাপে নিজকে গঢ় দি তুলিবলৈ পৰা প্ৰশিক্ষণ এখন বিদ্যালয়ে দিব লাগে। ডেভেলপ ইন চিলড্ৰেন মৰেল, স্পিৰিচুৱেল এণ্ড হায়াৰ ভেলিউজ অফ লাইফ, এখন বিদ্যালয়ে আন এটা কাৰ্য হ'ল টু ডেভেলপ ইন চিলড্ৰেন মৰেল, স্পিৰিচুৱেল এণ্ড হায়াৰ ভেলিউজ ইন লাইফ, নৈতিক, আধ্যাত্মিক আৰু উন্নত দিশত প্ৰমূল্যবোধৰ বা মূল্যবোধৰ শিক্ষা দি পেলাই এজন ছাত্ৰ ছাত্ৰীক আগবাঢ়ি যাবলৈ সহায় কৰিব লাগে। এতিয়া আমি ইমান সময়ে গম পাই আহিলোঁ যে সম্প্ৰদায় আৰু বিদ্যালয়ৰ মাজতনো কেনেধৰণৰ সম্বন্ধ আছে। আমি ক'ব পাৰোঁ যে ই এটা মুদ্ৰাৰে ইপিঠি সিপিঠি, মানে আনটো নহ'লে ইটো কেতিয়াও হ'ব নোৱাৰে। এখন ভাল সমাজ গঢ়িবলৈ বিদ্যালয় লাগিব আৰু এখন বিদ্যালয় গঢ় দি তুলিবলৈ হ'লে সম্প্ৰদায়ৰ শিক্ষিত লোক আমাক লাগিব। এতিয়া আমি যিহেতু সমাজ আৰু সম্প্ৰদায়ৰ বিষয়ে পঢ়ি আছোঁ, আমি এজন শিশু ক'ৰ পৰানো আহে, এখন সম্প্ৰদায়ৰ সমাজনো ক'ৰ পৰা আহে, প্ৰকৃততে এখন ঘৰৰ পৰা আহে। সেইকাৰণে আমি ঘৰৰ ভূমিকা ইয়াতে পাহৰিব নোৱাৰোঁ। সম্প্ৰদায়ৰ লোক গঠিত হৈছে এখন ঘৰৰ পৰা আৰু বিদ্যালয় গঠিত হৈছে এখন সম্প্ৰদায়ৰ পৰা। সেইকাৰণে আমি দুইটা যদি আমি জানিব লাগে, সম্প্ৰদায় আৰু বিদ্যালয়, তাৰ লগত আমি কিন্তু ঘৰৰ ভূমিকা, এখন ঘৰৰ ভূমিকানো এজন ছাত্ৰ ছাত্ৰী বা এজন শিশুক গঢ় দি তোলাত কি ধৰণৰ হয় সেই বস্তুখিনি নজনাকৈ আমি থাকিব নোৱাৰোঁ। সেইকাৰণে আমি এতিয়া দ্য ফাংশ্যনছ অফ হোম, ঘৰৰ ভূমিকানো কি ধৰণৰ বা এখন ঘৰৰনো কাৰ্য কি কি এজন শিশুক গঢ় দি তোলাত, তাৰ বিষয়ে অলপ জানো আহক। প্ৰথমে আমি ক'ব পাৰোঁ সামাজিক কাৰ্য বুলি, দ্য ছ'চিয়েল ফাংশ্যন অফ হোম। ছ'চিয়েল ফাংশ্যন বুলি ক'লে এজন শিশুক সামাজিক দিশত আগবাঢ়ি যাবলৈ এখন ঘৰে কি ধৰণে সহায় কৰে, বা ঘৰ বুলি ক'লে আমি ক'ব পাৰোঁ যে আমাৰ পেৰেণ্টছ, আমাৰ ফেমিলি, আমাৰ ঘৰত থকা লোকসকলে আমাক আগবাঢ়ি যাবলৈ সামাজিক দিশত কি ধৰণে সহায় কৰে বা সামাজিক কাৰ্যাৱলীসমূহ কি কি। যেনেকে এ চাইল্ড একুৱায়াৰ্ছ হেবিটছ, মেনাৰ্ছ এণ্ড এটিটিউডছ ফৰ হিজ ফিউচাৰ এডজাষ্টমেণ্ট, এজন শিশুৱে জীৱনত তেওঁৰ হেবিটছ, তেওঁৰ যিখিনি সদায় কৰি অহা অভ্যাস, তেওঁৰ আচৰণ, তেওঁৰ ব্যৱহাৰ, এই সকলোবোৰ সামাজিক দিশত যে আমি আগবঢ়াই দিওঁ বা সামাজিক দিশত আমি যি ধৰণে আমাক নিজকে প্ৰস্তুত কৰোঁ, এইটো আচলতে এখন ঘৰৰ পৰাহে গঢ় দি আহে। এখন ঘৰে আমাক যি ধৰণে সামাজিকভাৱে আমাৰ আচাৰ ব্যৱহাৰসমূহ আমি প্ৰস্তুত কৰোঁ, এই সকলো বস্তু আমি এখন ঘৰৰ পৰাহে পাই আহোঁ। চ' প্ৰথমে আমাৰ ঘৰ এখনৰ মুখ্য কাৰ্যাৱলী হ'ল সামাজিক কাৰ্যাৱলী। নেক্সট হ'ল ইকনমিক ফাংশ্যন, আৰ্থিক কাৰ্যাৱলী হ'ল। এতিয়া ঘৰৰ পৰা কি ধৰণে আৰ্থিকভাৱে এজন শিশু আগবাঢ়ি যায়, সেই কাৰ্যাৱলীসমূহ কেনেধৰণৰ,
যেনে ফ্যামিলি প্রভাইডস চিলড্রেন উইথ ফুল ইকনমিক সিকিউরিটি এণ্ড ফ্রিডম ফ্রম ইকনমিক ওয়ারিজ। এখন ঘরে সদায় নিজের লড়াছলীক কোনো ধরনের টকা পয়সার অভাব নোহাকে মানসিকভাবে তেওঁলোকে যাতে কোনো অভাব অনুভব নকরে তেনেকে যাতে আগবাড়ি যাব পারে সেইটো দিয়াটো এখন ঘরের দায়িত্ব। এই ঘরের দায়িত্ব সদায় এজন সোশ্যাল ইকোনমিক সিকিউরিটি মানে আমি আর্থিকভাবে যে আমার সবল সেই সবলতার মনোভাবটো এজন শিশুর মনত কি ধরনে আহে এইটো এখন ঘরের পৰা আহে। তেওঁৰ অভিভাবকে যাতে সেই সিকিউরিটি সেই অনুভবটো তেওঁলোকক পাবলৈ দিয়ে যাতে তেওঁলোকে আর্থনৈতিকভাবে সবল আর তেওঁলোকে আগবাড়ি যাবলৈ সদায় মুক্ত মনেৰে আগবাড়ি যাব পাৰে। সেইটো হল এটা ইকোনমিক ফাংশন অফ হোম। নেক্সট হল সিভিক ফাংশন অফ হোম। সিভিক মানে পৌর কার্যাবলী। পৌর কার্যাবলীসমূহ কি ধরনের? A child learns importance of mutual rights and duties at home. আমার দায়িত্ব সমাজের প্রতি থাকা দায়িত্ব, আমার নিজের প্রতি থাকা দায়িত্ব, আমার অভিভাবকের প্রতি থাকা দায়িত্ব, এই সকলবোৰ এখন ঘরে এজন শিশু জ্ঞাত করে। এজন শিশু যেতিয়া সরুরপা ডাঙর হয় গড় দি তোলে সেই সময়তে ঘরের মুখ্য কার্যাবলী হিসাবে তেওঁৰনো কি ধরনের দায়িত্ব আছে সমাজের প্রতি, নিজের প্রতি আর অভিভাবকের প্রতি বা সকল সমাজের লোকের প্রতি সেই জ্ঞানখিনি আহরণ করে তেওঁলোকে এজন শিশুয়ে নিজের ঘরের পৰা। নেক্সট ইজ মরেল ফাংশন। মরেল ফাংশন মানে নৈতিক কার্যাবলী। এখন ঘরের কি নৈতিক কার্যাবলী আছে সেই হল দ্য চাইল্ড লার্নস মরেল ভ্যালুজ লাইক অনেস্টি, ট্রুথফুলনেস, অবিডিয়েন্স, হার্ড ওয়ার্ক, কারেজ। এই এনে ধরনের কিছুমান নৈতিকতাবোধর যিখিনি শিক্ষা সেই শিক্ষাখিনি আহরণ করে বা সেই নৈতিকতাবোধর জ্ঞানখিনি এজন শিশুয়ে প্রকৃততে ঘরের পৰাহে আহরণ করে। আনহাতে আৰু এটা কার্যাবলী হল ভোকেশনাল ফাংশন। ভোকেশনাল ফাংশন মানে বৃত্তিমুখী যিখিনি কার্যাবলী। বৃত্তিমুখী কার্যাবলী হল পেৰেণ্টছ একচুয়েলি গাইড এণ্ড হেল্প দেয়ার চিলড্রেন টু এন্টাৰ ইন টু ৰাইট ভোকেশন একর্ডিং টু কেপাচিটি এণ্ড ইণ্টাৰেষ্ট। ইয়াতে কৈছে যে অভিভাৱকৰ এইটো এটা মুখ্য ভূমিকা মানে ঘরের এখন ঘরের এইটো এটা মুখ্য ভূমিকা যে এজন শিশু প্রকৃততে তেওঁৰ যি কেপাচিটি তেওঁৰ যি আহরণ কৰিব পৰা ইণ্টাৰেষ্ট আছে সেই ইণ্টাৰেষ্টৰ দ্বারা তেওঁ যাতে এখন প্রকৃততে বা সেই শিশু যাতে এটা প্রকৃততে ঠিক বৃত্তিত সেই শিশু অন্তর্ভুক্ত হ'ব পাৰে বা এটা ঠিক বৃত্তিত যাব পাৰে সেই দিশটো দেখুৱাই দিয়াৰ মূল কাৰ্য কৰিব অকল অভিভাৱকে। শিশুয়ে শিক্ষকৰ পৰা শিক্ষা বা তেওঁৰ পঢ়িবলগীয়া বা আহৰণ কৰিবলগীয়া জ্ঞান তেওঁলোকে আহৰণ কৰিব কিন্তু তেওঁলোকে প্ৰকৃততে কিহতনো ৰুচি আছে, তেওঁলোকে কি ৰুচি, তেওঁলোকৰ নিজৰ ৰুচিৰ দ্বাৰা কি বৃত্তিত গ'লে তেওঁলোকৰ উন্নতি হ'ব পাৰে সেই পথ আচলতে অভিভাৱকে ঘৰতে এজন শিশুক দেখুৱাই দিয়ে। আৰু এইটো আমি ক'ব পাৰোঁ এইটো এটা মূল দায়িত্ব এখন ঘৰৰ বা অভিভাৱকৰ তেওঁলোকৰ নিজৰ শিশুৰ বাবে। লাষ্ট আমি ক'ব পাৰোঁ এডুকেশ্যনেল ফাংশ্যন। শৈক্ষিক দিশত কি ধৰণে কি কাৰ্যাৱলী আছে এখন ঘৰৰ? ইয়াতে আমি ক'ব পাৰোঁ যে চাইল্ড লাৰ্ণছ হেবিট, পজিটিভ এটিটিউড, ডেভেলপ ইননেট কোৱালিটিজ এট হোম। তাৰমানে ইয়াতে বুজাইছে যে এজন শিশুৰ অভ্যাস তেওঁ সকলো দিশতে থকা এজন এখন পজিটিভ এটিটিউড সকলো কাম যাতে পজিটিভলি তেওঁ লয় আৰু ডেভেলপ ইননেট কোৱালিটিজ তেওঁ নিজৰ যিখিনি জন্মগত যিখিনি অৰ্হতা আছে বা তেওঁৰ জন্মগত যিখিনি জ্ঞান আছে সেই জ্ঞানখিনি যাতে আগুৱাই নিব পাৰে সেই ইননেট কোৱালিটিজবোৰ ডেভেলপ কৰিবৰ কাৰণে এখন ঘৰৰ মুখ্য ভূমিকা আছে আৰু এই ভূমিকা প্ৰকৃততে অভিভাৱকে পালন কৰে আৰু সেইখিনিয়ে হ'ল দ্য ফাংশ্যনছ অফ হোম টুৱাৰ্ডছ
the children. Itia ami kobo paro je ghoror bhumikao bohut ejon hikhuk agborhai loi jabole aru bidyaloy bhumikao bohut ase ekhon ejon hikhu jibonot agborhai nibole kintu jodi ghor aru bidyaloy majot kono dhoronor sombandho na thake titia hale hikhu ejon prokritote hikhu dukhu nagorik gordi tulibole ami nuari aru hei babe ejon hu nagorik hisabe teo gordi tulibole asolote ghoror aru bidyaloy majot sombandho thokatu otike joruri etia hei sombandho tu ami ki dhorone gobhir kulit kori tulibo parim how to strengthen the relation between home and school hei somporkotu aru jate agbarhi jabo pare kisuman কার্যবলি বিদ্যালয়ে আসলতে বিদ্যালয়ে কিছুমান কার্যবলি হাতত লব লাগে যাতে ঘৰৰ বা ঘৰৰ লোক সকল তা উই ক্যান ব্রিং হোম ইন দা স্কুল বুলি যেটো কয় যে ঘৰক আমি বিদ্যালয়লে লৈ আনিব পাৰো মানে অভিভাৱক সকলক আমি বিদ্যালয়লে লৈ আনিব পাৰো উই ক্যান ব্রিং দা হোম ইন টু স্কুল বাই স্ট্রেন্ডেনিং দা রিলেশনশিপ বিটুইন হোম এন্ড স্কুল আৰু এই ঘৰক প্ৰকৃততে ঘৰক স্কুললৈ লৈ আনিবলৈ বা বিদ্যালয়লৈ লৈ আনিবলৈ আমি কি কি কাৰ্যবলী হাতত ল'ব লাগে বা এখন বিদ্যালয়ে কি কি কাৰ্যবলী হাতত ল'ব লাগে দে শ্বুড অৰ্গেনাইজ পেৰেণ্ট টিচাৰ এছ'চিয়েশ্যন যিটো ক'লোঁ যে তেওঁলোকে অভিভাৱক আৰু শিক্ষকৰ মাজত সুসম্বন্ধ গঢ়ি তুলিবলৈ পেৰেণ্ট টিচাৰ এছ'চিয়েশ্যন অৰ্গেনাইজ কৰিব লাগে তাৰপিছত অভিভাৱকসকলৰ কাৰণে স্পেচিয়েল পেৰেণ্টছ ডে প্ৰগ্ৰেম অৰ্গেনাইজ কৰিব লাগে ভিজিট বাই টিচাৰ অৰ হোম ছাৰ্ভে এজন শিক্ষকে সদায় নিজৰ ছাত্ৰ ছাত্ৰীৰ ঘৰত যাব লাগে যাতে এটা সুসম্বন্ধ তেওঁলোকে গঢ়ি তুলিব পাৰে আৰু তেওঁলোকৰ ছাত্ৰ ছাত্ৰীৰ মাজত থকা সমস্যাসমূহ অভিভাৱকৰ আগত প্ৰস্তুত কৰিব লাগে যাতে ছাত্ৰ ছাত্ৰীয়ে আগন্তুক সেই সমস্যাৰ পৰা পৰিত্ৰাণ পায় তেওঁলোকে যাতে এখন সমাজত যাতে সুনাগৰিক হিচাপে আগবাঢ়ি যাব পাৰে আৰু শেষত দ্য চেণ্ডিং প্ৰগ্ৰেছ ৰিপৰ্টছ অফ ষ্টুডেণ্টছ টু পেৰেণ্টছ এইটো এটা উপায় আছে যে যদি কিবা কাৰণত কোনো শিক্ষক ছাত্ৰ ছাত্ৰী ঘৰলৈ যাব নোৱাৰে বা তেওঁ কোনো ধৰণৰ সম্পৰ্ক কৰিব কৰি গঢ়ি তুলিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীৰ যিখিনি আগবাঢ়ি যোৱাৰ বা পিছ পৰি থকাৰ যিখিনি ৰিপৰ্ট আছে বা পৰীক্ষাত তেওঁলোকৰ কি ধৰণে উত্তীৰ্ণ হৈছে বা অৱতীৰ্ণ হৈছে সেই সকলো বিষয়ে জ্ঞান যাতে তেওঁলোকে পেৰেণ্টছ অভিভাৱকসকলক জ্ঞাত কৰিব পাৰে যাতে সেই ছাত্ৰ ছাত্ৰীয়ে ভৱিষ্যতে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব নালাগে এনেধৰণৰ কিছুমান কাৰ্যৱলী হাতত ল'ব লাগে